টোকাৰিকিটৰ সম্ৰাট উমাকান্ত পৰিয়াকীৰ সৃষ্ট লুইতৰ বালি শীৰ্ষক এটি গীত উন্মোচন কৰা হয়। জনপ্ৰিয় লোকশিল্পী হীৰকজ্যোতি শৰ্মাই কণ্ঠদান কৰা গীতটি প্ৰথম মৃত্যুবাৰ্ষিকীৰ লগত সংগতি ৰাখি উন্মোচন কৰে মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰা, অসম সাহিত্য সভাৰ প্ৰাক্তন প্ৰধান সম্পাদক জগদীশ পাটগিৰি আৰু সাংবাদিক গৌতম শৰ্মাই। ৰাষ্ট্ৰীয় বঁটাৰে বিভূষিত শিল্পী তৰালি শৰ্মাই সংগীত পৰিচালনা কৰা গীতটি উন্মোচন কৰি উন্মোচকটোৱে কয় যে লোকসৃষ্টি আৰু লোকসংগীত এটা জাতিৰ প্ৰাণ। অসমৰ যাউতিযুগীয়া সংস্কৃতিৰ বিশেষভাৱে লোক সংস্কৃতিৰ যি কালিকা বা শক্তি সেইটো উপলব্ধ কৰাব বুলি মোৰ বিশ্বাস। নতুন প্ৰজন্মই যদি এই ধৰণে অসমৰ আপুৰুগীয়া এই লোক সংস্কৃতিসমূহক নতুন যুগৰ উপযোগীকৈ সম্প্ৰচাৰ কৰে, প্ৰচাৰৰ ব্যৱস্থা কৰে, তেতিয়াহ'লে অসমৰ ভাষা আৰু সাহিত্য সংস্কৃতিৰ মাজেৰে যে এক নতুন দিশলৈ গতি কৰিব তাত অলপ সন্দেহ নাই। আশা কৰিম ভৱিষ্যতলৈ এই বাটেৰে নতুন প্ৰজন্মই আমাক বাটৰ সুগম বাটেৰে আগবঢ়াই লৈ যাব, অসমৰ সংস্কৃতি জয় জয়কাৰ হ'ব।